নমস্কাৰ বন্ধু বান্ধৱীসকল পিডি নলেজ হাব ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টো প্ৰস্তুত কৰাৰ মূল উদ্দেশ্য আপোনালোকে নিশ্চয় থাম্বনেইলটো দেখি গম পাইছে। হয়, থাম্বনেইলত মই যিটো কথা লিখিছোঁ বা যিটো বিষয় লিখিছোঁ সেই বিষয়টোৰ ওপৰতে আজি মই ভিডিঅ' প্ৰস্তুত কৰিবলৈ ওলাইছোঁ। ভিডিঅ' প্ৰস্তুত কৰাৰ পূৰ্বে মই মোৰ চিনাকি দাঙি ধৰিব বিচাৰিছোঁ আপোনালোকৰ আগত। মোৰ নাম পিংকু শৰ্মা, মোৰ ঘৰ ধেমাজি জিলাত আৰু বৰ্তমান মই মোৰ গৃহ জিলাতেই মই এজন চৰকাৰী চাকৰিয়াল হিচাপে কৰ্মৰত। এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ মই সেইসকল নিবনুৱা যুৱক যুৱতীৰ বাবে যিসকলে এটা চৰকাৰী চাকৰিৰ বাবে বহুত বেছি কষ্ট কৰি আছে বা বহুত বেছি আশাৰে তেওঁলোকে ৰৈ আছে। আচলতে চৰকাৰী চাকৰি এটা পাবলৈ বা এটা চাকৰি লাভ কৰিবলৈ হ'লে আমি কি কৰিম বা কি নকৰিম বা আমি কেনেকুৱা ব্যৱস্থা হাতত ল'ম সেই কথাখিনি আমি বহুতেই মনত আমাৰ আহে বা আমাৰ মনত সেই বস্তুখিনি আমাক খেলি মেলি সৃষ্টি কৰে। আচলতে আমি কেনেকৈ পঢ়িম, কি কৰিম। মই এইটো ক'বলৈ যোৱা নাই যে মই যিটো কৰিছিলোঁ সেই উদ্দেশ্যেৰে আপোনালোকে কৰক বা আপোনালোকে কৰিলেও লাভৱান হ'ব। আচলতে মই এই ভিডিঅ'টোৰ যোগেদি মোৰ যিখিনি মই কেনেকৈ পঢ়ি বা কি কৰি পেলাই মই এটা চাকৰি লাভ কৰিবলৈ সক্ষম হৈছিলোঁ সেই কথাষাৰ মই আপোনালোকৰ আগত ব্যক্ত কৰিব বিচাৰিছোঁ, যাতে মোৰ এই কথাখিনিয়ে আপোনালোকৰ সফল হোৱাত অলপ নহ'লেও অলপ সহায়ক হওক বুলি। আচল কথাটো হৈছে মই বা আমি এটা চৰকাৰী চাকৰি পাবলৈ হ'লে বা আমি সফল হ'বলৈ হ'লে আমি কিবা এটা এক্সাম যদি দিবলৈ যাওঁ সেই এক্সামটোৰ ওপৰত থকা আমাৰ যিবোৰ চিলেবাছটো আমি প্ৰথম বেছি গুৰুত্ব সহকাৰে চাব লাগিব। চিলেবাছটো চাই আমি তাৰ ওপৰত থকা অবজেক্টিভ টাইপ যিবোৰ কুৱেশ্যন থাকে সেই কুৱেশ্যনসমূহ আমি বহুত বেছি দিনে ৰাতি আমি সেইবোৰ প্ৰশ্ন মুখস্থ কৰোঁ বা মনত ৰাখিবলৈ ট্ৰাই কৰোঁ, প্ৰেক্টিছ কৰোঁ আৰু সেই অনুসাৰে আমি কম বেছি পৰিমাণে সফলতাও লাভ কৰোঁ, ঠিক নকৰা নহয়। কিন্তু সিমানটো আচলতে এটা অবজেক্টিভ টাইপ কুৱেশ্যন বা কিছুমান মাল্টিপুল কুৱেশ্যনছে আমাক যিমান বেছি সহায় কৰিব সেইটো তাতকৈ আমাক বহুত বেছি সহায় কৰিব সেই চিলেবাছটোৰ ওপৰত থকা আমাৰ সম্পূৰ্ণ জ্ঞানে, অৰ্থাৎ মই কনচেপ্টটোৰ কথা ক'বলৈ গৈছোঁ। ধৰা হওক আমাৰ অসমীয়া চিলেবাছৰ এটা বিষয় হৈছে শ্ৰীমন্ত শংকৰদেৱ। এতিয়া শ্ৰীমন্ত শংকৰদেৱত বহুত ধৰণৰ আমাৰ মাল্টিপুল কুৱেশ্যনছ হ'ব পাৰে। আমি সেই মাল্টিপুল কুৱেশ্যনছসমূহত আমি গুৰুত্ব দিয়াতকৈ তাৰ ভিতৰত যদি আমি অকল মাল্টিপুল কুৱেশ্যনছখিনিৰ ওপৰতেই গুৰুত্ব দিওঁ, যদি সেই কুৱেশ্যনখিনি আমাৰ পোনপটীয়াভাৱে যদি নহয় তেতিয়া পৰীক্ষাৰ সময়ত আমাৰ সেই খৰধৰ অৱস্থাত তেতিয়া সেই মাল্টিপুল কুৱেশ্যনছখিনি আমাক বহুত বেছি সহায়ক নহ'ব পাৰে বা নোহোৱাটো স্বাভাৱিক। তেনেস্থলত আমাক সহায় কৰাৰ মূল বিষয়টোৱে হৈছে কনচেপ্ট। গতিকে আমি যি পৰীক্ষাই দিবলৈ নাযাওঁ বা আমি যিটো বিষয়ৰ ওপৰত আমি পৰীক্ষা দিবলৈ যাম সেই বিষয়টোৰ সম্পূৰ্ণ কনচেপ্টটো আমি প্ৰথমে ক্লিয়াৰ কৰিব লাগিব। প্ৰথম আমাৰ কামেই হৈছে সেইটো যে আমি কনচেপ্টটো ক্লিয়াৰ কৰিম যে শংকৰদেৱ কোন, তেখেতৰ জন্ম কেতিয়া, মৃত্যু কেতিয়া, তেখেতৰ কৰ্মৰাজি, সাহিত্যৰ কৰ্মৰাজি, তেখেতৰ সম্পূৰ্ণ জীৱনী, এই গোটেই বস্তুখিনি আমি যেতিয়া এখন কিতাপ বুলি নহয় বিভিন্ন কিতাপৰ পৰা আমি সংগ্ৰহ কৰি তেখেতৰ ওপৰত থকা সম্পূৰ্ণ বিষয়খিনি তথ্যখিনি আমি যেতিয়া আহৰণ কৰি ল'ম তাৰ পাছত আমাৰ অবজেক্টিভ টাইপ কুৱেশ্যন যিয়েই নহওক বা যেনেকুৱাই নহওক আমি নিশ্চিতভাৱে সেইসমূহৰ সমাধান কৰিবলৈ সক্ষম হ'মেই। এইটো এটা মই জাষ্ট উদাহৰণে দিছোঁ। আচলতে এটা পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ যোৱাৰ আগতে আমি মাল্টিপুল বা অবজেক্টিভ টাইপ কুৱেশ্যনসমূহত গুৰুত্ব দিয়াতকৈ আমি আটাইতকৈ বেছিকৈ গুৰুত্ব দিব লাগিব বিষয়টোৰ চিলেবাছত থকা কনচেপ্টখিনিৰ ওপৰত। সেই কনচেপ্টখিনি ডাটা আমি বিভিন্ন চ'ৰ্চৰ পৰা ল'ব পাৰোঁ, গুগল হওক, ইণ্টাৰনেট হওক বা আমাৰ বিভিন্ন ধৰণৰ পাঠ্যপুথি আছে। সেই পাঠ্যপুথিসমূহৰ পৰা আমি ডাটাসমূহ সংগ্ৰহ কৰি আমি তাৰ ওপৰত থকা কনচেপ্টটো ক্লিয়াৰ কৰিব লাগিব। এইটো হৈছে আমাৰ প্ৰথম কাম। দ্বিতীয় কামটো হৈছে হাৰ্ড ষ্টাডি, অৰ্থাৎ আমি অলপ পঢ়ি অলপ দুই এটা অবজেক্টিভ টাইপ কুৱেশ্যন আমি মনত ৰাখিলেই আমাৰ পৰীক্ষাৰ কাৰণে যিটো প্ৰস্তুতি সেয়া সম্পূৰ্ণ হৈ নুঠে। গতিকে আমি তাৰ কাৰণে কৰিবলগীয়া আমাৰ দ্বিতীয় কামটো হৈছে আমি সেই বিষয়টোৰ ওপৰত থকা সম্পূৰ্ণৰূপে কনচেপ্টটো ক্লিয়াৰ কৰি পঢ়াৰ উপৰিও আমি বহুত বেছি
মনৰপূত্ৰভাৱে আমি অধ্যয়ন কৰিব লাগিব বিষয়টোৰ ওপৰত বা সেই এক্সামটোৰ ওপৰত আমাৰ এটা জ্ঞান লোৱাৰ পাছত। তৃতীয় কামটো হৈছে আমাৰ পৰীক্ষাৰ বাবে প্ৰস্তুতি চলোৱাৰ আমি যিটো দলগত যিটো আলোচনা আমি সেইটো কৰিব লাগে। আমি এজন ব্যক্তিয়ে আমি এটা কথা আমি সাধাৰণতে বিশ্বাস কৰোঁ বা মই বিশ্বাস কৰোঁ যে সকলো বস্তু নাজানে, কিন্তু সকলোৱে কিবা নহয় কিবা এটা জানে। গতিকে আমি দলগতভাৱে যদি আমি আলোচনা কৰিলোঁ, আজিকালি দলগতভাৱে আলোচনা কৰিবলৈ সহজ হোৱাটছএপ আছে, ফেচবুক আছে, টুইটাৰ আছে, ইনষ্টা আছে, বিভিন্ন ধৰণৰ যিবোৰ মিডিয়া আছে। গতিকে এই মিডিয়াবোৰৰ যোগেদি আমি দূৰত থকা আমাৰ বন্ধু বান্ধৱীৰ লগতো আমি সেই বিষয়টোৰ ওপৰত বা বিভিন্ন ধৰণৰ যিবোৰ প্ৰশ্ন হ'ব পৰা সম্ভাৱনীয় বা যিবোৰ প্ৰশ্ন আছে সেই প্ৰশ্নসমূহৰ ওপৰত আমি গ্ৰুপ কৰি পেলাই আমি যদি আলোচনা কৰোঁ, দেন আমাৰ কথাবোৰ মনত ৰাখিবলৈ অতি বেছি সফল হ'ব আৰু তাৰ জৰিয়তে আমাৰ খুব সোনকালে কিন্তু মনতো নোৰোৱা নহয়, আমাৰ মনতো ৰয়। এইটো হৈছে অন্য এটা উপায়। চতুৰ্থতে হৈছে পৰীক্ষাৰ আগতে আমি সকলো ষ্ট্ৰেছৰ পৰা মুক্ত হোৱা। যে আমি অভাৰ চিৰিয়াছ হ'ব লাগিব যে পৰীক্ষা মোৰ হ'ব কি নহ'ব, মই কেনেকৈ পঢ়িম, কি কৰিম, বা মই চাকৰি পোৱাৰ পাছত কি কৰিম। এটা কথা আমি সদায় মনত ৰাখিব লাগিব, আমি ৰিজাল্টটোৰ ওপৰত গুৰুত্ব দিয়াতকৈ আমি সদায় গুৰুত্ব দিব লাগিব বৰ্তমান আমাৰ কৰ্মটোৰ ওপৰত। আমি বৰ্তমান যদি আমাৰ কৰ্মটো যদি আমি ভাল কৰিব পাৰোঁ, অৰ্থাৎ আমাৰ ষ্টাডিটো যদি আমি ভাল কৰিব পাৰোঁ বা আমি কনচেপ্টটো যদি আমি ক্লিয়াৰ কৰিব পাৰোঁ, দেন ডেফিনেটলি আমাৰ ৰিজাল্ট ভাল হ'বই। আমি যিটো বিচাৰিছোঁ সেইটো আমি পামেই। গতিকে ৰিজাল্টটো বহুত বেছি এক্সপেক্ট কৰাতকৈ আমি তাতকৈ ইম্পৰ্টেণ্ট দিব লাগিব যে বৰ্তমান আমি কৰিব পৰা কামটো কি আছে। কাৰণ ৰিজাল্টটো আমাৰ ওচৰত নাই। মই যদি ৰিজাল্টটোৰ কথা ভাবি যদি অলপ সময় যদি পঢ়োঁ বা ৰিজাল্টটোৰ কথাই যদি বেছি মই ষ্ট্ৰেছ লৈ পেলাই যদি থাকোঁ, দেন ডেফিনেটলি মোৰ সেই ক্ষেত্ৰত মানসিকভাৱে এটা মোৰ ষ্ট্ৰেছ আহিব আৰু মই বেছি ফ'কাছ কৰিব নোৱাৰিম মোৰ ষ্টাডিৰ ওপৰত। দেন তেতিয়া মই ছাকচেছ হোৱাটো মোৰ কাৰণে অসম্ভৱ হৈ ৰ'ব বা আমাৰ কাৰণে অসম্ভৱ হৈ ৰ'ব। গতিকে আমি পৰীক্ষাৰ আগতে ষ্ট্ৰেছৰ পৰা মুক্ত হ'ব লাগিব। আৰু তাৰ পাছত আহিলে আমি যি বস্তুখিনি আমি পঢ়িলোঁ পৰীক্ষাৰ আগতে বা পৰীক্ষালৈ আমি সেইখিনি পঢ়িবলৈ থৈ নিদি পৰীক্ষাৰ আগত যিটো চিলেবাছ আছিল সেই চিলেবাছটো আমি অন্ততঃ ৩-৪ বাৰ, একেবাৰে কমেও ৩-৪ বাৰ আমি সেই কনচেপ্টখিনিৰ সৈতে আমি ৰিভিজন দিব লাগিব বা পুনৰাবৃত্তি আমি কৰিবই লাগিব, পুনৰীক্ষণ আমি কৰিবই লাগিব। কিয়নো আমাৰ মগজুৰ আমাৰ এটা স্বাভাৱিক ধৰ্ম আছে যে আমি যদি ৰিভিজন নকৰোঁ বা আমি যদি প্ৰেক্টিছ নকৰোঁ বা অভ্যাস নকৰোঁ, দেন আমি যি শিকিছিলোঁ যে আমাৰ নতুন শিক্ষণে আমাৰ পুৰণি শিক্ষণত বাধা প্ৰদান কৰিব আৰু তেতিয়াই আমাৰ পুৰণি যিখিনি আমাৰ শিক্ষণ আছিলে সেইখিনি আমাৰ পাহৰণিৰ গৰ্ভত যোৱাটো স্বাভাৱিক। গতিকে পৰীক্ষাৰ আগতে আমি যিখিনি শিকিলোঁ, যিটো চিলেবাছ আমি পঢ়িছিলোঁ বা যিখিনি আমি কনচেপ্ট ক্লিয়াৰ কৰিছিলোঁ, সেইখিনি পুনৰবাৰ অন্ততঃ ৩-৪ বাৰ আমি প্ৰেক্টিছ কৰিব লাগিব। তেতিয়া আমাৰ সকলোখিনি কনচেপ্ট আমাৰ ক্লিয়াৰ হৈ যাব আৰু নিৰ্ভয়ে আমি পৰীক্ষাত সফল হ'ব পাৰিম। তাৰ পাছতে হৈছে আমি সম্পূৰ্ণ ভয়ৰ পৰা মুক্ত হ'ব লাগিব। আমি একো ভয়ৰ হ'ব নালাগিব বা আমাক কোনোবাই কিবা ডিপ্ৰেশ্যনত ভোগাব পাৰে বা বিভিন্ন ধৰণৰ আমাৰ ডিপ্ৰেশ্যন আহিব পাৰে, কি হ'ব কি নহ'ব, এনেধৰণৰ এই কথাবোৰ আমি মাইণ্ড নকৰি আমি ফ'কাছ কৰিব লাগিব অনলি অন আৱাৰ ৱৰ্ক, ডেট মিনছ আৱাৰ ষ্টাডি। আমি ষ্টাডিটো খুব বেছি ঠিক কৰিব লাগিব আৰু তেতিয়া ডেফিনেটলি আমি যিটো ডিজায়াৰ কৰোঁ, আমি যিটো ভাবোঁ সেইটো আমি সফল হ'ম। চ' সফল হোৱাৰ সাধাৰণ কিছুমান মূল মন্ত্ৰ আমাৰ এনেধৰণৰ। আৰু তাৰ উপৰি আমাৰ যিটো একাডেমিক যিটো আমাৰ কেৰিয়াৰ আছে, একাডেমিক কেৰিয়াৰটো আমি খুব বেছি ভাল কৰিব লাগিব যাতে আমাৰ মাৰ্কছবোৰ আজিকালি আমি দেখিছোঁ, আজিকালি কম্পিটিটিভ এক্সামবোৰত দেখিছোঁ খুব বেছি হাই হয়। আমাৰ যিবোৰ কাট অফ হয়, কাট অফবোৰ হাই হয়। আৰু কাট অফত মানুহে বহুত বেছি আপোনালোকে গুৰুত্ব দিয়াৰ প্ৰয়োজন নাই যে আমাৰ কাট অফটো কিমান হ'ব, কি নহ'ব, এইটো ভাবি লাভ নাই। কাট অফটো কি হ'ব সেইটো ৰিজাল্টত আমি এনেও গম পাম। আমি ইমানখিনি ষ্ট্ৰেছ লৈ থকাতকৈ আমি এটাই কাম কৰিব পাৰোঁ যে আমি যিমান পাৰোঁ সিমান ভালকৈ আমি কনচেপ্টটো ক্লিয়াৰ কৰিম, হাৰ্ড ষ্টাডি কৰিম আৰু ডেফিনেটলি তেতিয়া আমাৰ যিটো আমাৰ মাৰ্কছ সেইটো আমাৰ বাঢ়িব আৰু তেতিয়া আমি কাট অফৰ ভিতৰতে আমি পাই যাম আৰু আমি যিটো আশা কৰিছোঁ সেইটো আমি পাবলৈ সক্ষম হ'ম। বন্ধু বান্ধৱীসকল, এইখিনিতে এটা মোৰ নিজৰ ব্যক্তিগত কথা আপোনালোকৰ আগত ব্যক্তব্য কৰিব বিচাৰিছোঁ। মই টেট পাছ কৰিছিলোঁ 2019 বৰ্ষত, LP টেট পাছ কৰিছিলোঁ। সেই বছৰ মই ME টেট
পাছ কৰিবলৈ সক্ষম হোৱা নাছিলোঁ আৰু সক্ষম নোহোৱাৰ মূলতে হৈছে আজি মই আপোনালোকৰ আগত যিটো প্ৰথমে প্ৰকাশ কৰি গ'লোঁ মেইনলি অবজেক্টিভ টাইপৰ কুৱেশ্যনৰ ওপৰত দিয়া গুৰুত্ব LP টেটৰ কাৰণে মই আপোনাৰ কনচেপ্টটো পঢ়িছিলোঁ ঠিক হয়তো সেইকাৰণে মই সেই পৰীক্ষাত সফলো হ'ব পাৰিলোঁ কিন্তু ME টেটত মই সফল হ'ব নোৱাৰা মূল কাৰণটোৱে আছিল এইটো যিটো মই অবজেক্টিভ কুৱেশ্যনৰ ওপৰত বেছি গুৰুত্ব দিলোঁ কিন্তু যোৱা বছৰ যি আমাৰ অসম চৰকাৰৰ ফালৰ পৰা পুনৰ টেট অনুষ্ঠিত হৈছিল তাত মই ME টেট উত্তীৰ্ণ হ'বলৈ সক্ষম হ'লোঁ আৰু সেই উত্তীৰ্ণ হোৱাৰ মূল উদ্দেশ্য হৈছে মূল কাৰণেই আছিল হয়তো মই আপোনাৰ ক্লাছ 6ৰ পৰা ক্লাছ 10লৈকে যিখিনি আমাৰ ছ'চিয়েল ষ্টাডিজ আছিলে সেই কিতাপখিনি হাৰ্ডলি ষ্টাডি কৰিছিলোঁ আৰু সেই কিতাপখিনি মোক বহুত বেছি হেল্প কৰিছিল আৰু বাকী যিটো প্ৰফেশ্যনেল কোৱালিফিকেশ্যন হিচাপে আমাৰ থাকে DLED বা BEd থাকে সেইখিনিয়ে যথেষ্টভাৱে সহায় কৰে পেডাগজি আৰু বাকী মেথমেটিক্স ইংলিছ আছামিজ এইবিলাক আমাৰ এক প্ৰকাৰৰ লেংগুৱেজ হয় এইখিনি আমাক যথেষ্টভাৱে সহায় কৰে বাকী যিয়েই নহওক আচলতে আৰু তাৰ পাছত 2019 বৰ্ষত টেট উত্তীৰ্ণ হোৱাৰ পাছতেই 20 বৰ্ষত মই এপ্লাই কৰিছিলোঁ 21 বৰ্ষত চাকৰি পালোঁ আৰু চাকৰি মোৰ 3খন ডিষ্ট্ৰিক্টতে আহিছিল ধেমাজি লখিমপুৰ যোৰহাট আৰু একেদিনাই একেলগতে আচলতে নিজে এটা ভাবিব নোৱাৰা এটা পৰিস্থিতিৰ মুখামুখি হৈছিলোঁ দুটা চাকৰি আহিছিল দুটা এপইণ্টমেণ্ট পাইছিলোঁ এটা আমাৰ DE আণ্ডাৰত DEE আণ্ডাৰত যিটো এতিয়া মই বৰ্তমান কৰ্মৰত আৰু এটা আহিছিল SSA আণ্ডাৰত অৱশ্যে মই SSA আণ্ডাৰত সেয়া মই গ্ৰহণ নকৰিলোঁ মই DEE আণ্ডাৰতে গ্ৰহণ কৰি বৰ্তমান মই কৰ্মৰত হৈ আছোঁ গতিকে বন্ধু বান্ধৱীসকল মই আপোনালোকক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যে আপোনালোকে কেৱল কনচেপ্টটোৰ ওপৰত ক্লিয়াৰ কৰক প্ৰেক্টিছ কৰক গ্ৰুপ ডিছকাশ্যন কৰক তেতিয়াহ'লে আপোনালোকে যিটো বিচাৰিছে সেইটো নিশ্চিতভাৱে আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব আৰু বেছি নকওঁ ইয়াৰ পৰৱৰ্তী ভিডিঅ'সমূহত মই আমাৰ যিবোৰ চিলেবাছ থাকে সেই চিলেবাছবোৰৰ ওপৰত মই কনচেপ্ট সহকাৰে অবজেক্টিভ টাইপ কুৱেশ্যনসমূহ আপোনালোকৰ লগত আলোচনা কৰিম যদিহে আপোনালোকে মোৰ চেনেলটো ভাল পাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব যিহেতু মোৰ ছাবস্ক্ৰাইবাৰ একেবাৰে কম ছাবস্ক্ৰাইব কৰাৰ লগতে বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব লগতে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু অজানিতে মোৰ হৈ যোৱা ভুল ক্ৰুটিৰ বাবে মই আপোনালোকৰ ওচৰত ক্ষমা প্ৰাৰ্থী শেষত পুনৰবাৰ আপোনালোকলৈ মই শুভেচ্ছা জনাইছোঁ যাতে আপোনালোকে আপোনালোকৰ জীৱনৰ যি আশা আছে যি চৰকাৰী চাকৰি এটা পোৱাৰ বা এটা চাকৰি পোৱাৰ যি আশা আছে সেই কাৰ্যত সফল হওক ধন্যবাদ জয় অসম